গাছগামু সমাধ মালতী মুরেনু সাইখেউতা হাই গাইজ, গুড ইভিনিং। অকণমান এফালে ৰাস্তাফালে ওলাই আহিছোঁ। বহুতদিন তিনিদিন মানে হ'ল ভিডিঅ' চিডিঅ' দিয়া নাই, নতুনকৈ আকৌ ভিডিঅ' এটা বনাবলৈ লৈছোঁ। সেইকাৰণে অকণমান ওলাই আহিছোঁ এফালে, কি বাৰু দেখাম আৰু আমাৰ ঘৰৰ ওচৰতে। আৰু কালিতো ভালক আধা হৈছিলে এইয়া পব্লিক উলিয়াই আনিছোঁ। চোন চোৱা এফালে কলিজা, এইটো আমাৰ কুকলি মানুহ, কুকলি মানুহ, কুকলি মানুহ। হাই কাইদেউ, হাই। এতিয়া আমি যাম সেইফালে চাচিহঁতৰ ঘৰ। বিহাৰ গৈছিলে, বিহাৰত গৈ 10 দিনমান থাকি লাগে। আজি বিহাৰৰ পৰা আহি আছে, পিছতে মাতিছিলে মানে, আজি এতিয়া আহিছোঁ। তাকে দেখাব এয়া দেখিছে চাচাহঁতৰ ঘৰ। আম লাগি আছে ইমান অকণমানতে, সৰুতে এইবিলাক নতুনকৈ আহিছে, সেই ইয়াত ঘৰ বনাইছে। সেই আম দেখিছে ইমান ধুনীয়াকৈ লাগিছে। এইফালে আকৌ পালেং চোখা ধুনীয়া ধুনীয়া হৈ আছে। এইফালে টেঙা পুলি ৰুই থৈছে, এইফালে চাচাই কামেই লাগি আছে, এইফালে চাচিয়ে কাৰোবাৰ লগত কথা পাতি আছে। এইটো দেখিছে কি ধুনীয়া গোলাপ, হালধীয়া গোলাপ ইমান ধুনীয়াকৈ ৰুই থৈছে। আমাৰজোপাও লাগি আছে মৰণা। এয়া দেখিছে আমালৈ বিহাৰৰ পৰা ফুলি আনি দিছিলে, পাই চাচি এটাকে পিন্ধি লৈছোঁ। দুজনীলৈ দুযোৰ ফুলি আনিছে, আকৌ অকণমানিলৈ টুপি এটা আনিছে। ৰতন চাচি ইমান মৰমত আনি দিছে টুপিটো, খুলি খুলি দিছে ন ৰাধা। সেয়া আমি আহিলোগে, এতিয়া ঘৰ যাওঁ। টুপি চুপি খুলি পেলালে, ই ইমান মৰমত দিছিলে আকৌ টুপিটো খুলি পেলালা মোক কলি যাকন। আমি ঘৰ গৈ লওঁ। গধূলি সাজৰ কাৰণে আমাৰ পুঠি মাছ আনিছিলে, আকৌ ভিন্দুৰা পৰিয়াজ কিবা জাপানী কাৱৈ নেকি আনিছিলে, সেইবিলাক সৰু সৰু মানে সেইকেইটা ভাজি থৈছোঁ, এতিয়া ভাজিম। তাৰপিছতে ভেন্দি আলু ভাজিম, আৰু দালিকণ বিলাহী হৈ গ'ল। আজি আমাৰ এনেকেই হ'ব আৰু ৰাতি সাজৰ কাৰণে। এতিয়া মোৰ দালি হৈ আছে, দালিকণ বিলাহী দি ওপৰত ধনিয়া পাত দি থৈছোঁ, খাই টেষ্ট লাগে থাকে। দেখিছে বিহু বুলি বাৰু কাপোৰ এযোৰ পালোঁ, আপোনালোককো দেখাওঁ কেনেকুৱা লাগিছে জনাব। এইযোৰ ভাল লাগিছে মোৰ, সেইযোৰ দেখিছেনে কেনেকুৱা লাগিছে জনাব। মোৰ বাৰু ভালেই লাগিছে, নিজৰ চইজত আনিছে আৰু মোক দিছেহি। মেখেলাখন চিলাব লাগিব, মেখেলা ব্লাউজে চিলাব আছে, চাদৰখনে দহি বটাই আৰু। এইকেইদিনতে ফু গৈছিলে মানে এফালে, তেতিয়া পাওঁ যাওঁতে এযোৰ লৈ আহিছিলে মোলৈ। কালাৰ চালাৰবিলাক ভাল লাগিছে, আপোনালোকৰ কেনেকুৱা লাগিছে জনাব হা। আকৌ পিন্ধি পেলাই দেখাম বাৰু মই ভালকৈ। লগত আহি অকণমানকো উপায় ল'বলগীয়া হৈছে, মোৰ ভাত
দালি মাছ ফ্রাই হয়ে গেল, ভাজিটা বনাবলে আসলে ভাজিটা বনাবলে দিয়েছো, আমি অকমান সন্ধিয়া হলে আকো মাজতে উঠলে আকো আমাকে হয়ে করে লই আসো আর অকমান বনাবলে জুকাই জুকাই গেছো টোপনি বসে খিচিড়ি শেষে খুয়াই করে ললো আরো আমার রাতের খানাই আর মাছ ফ্রাই দালি কণবিলাহী ভেন্দি আলু ভাজি আর পদিনা চাপি আছে ফ্রিজতে আছে এখন দিনতে বনাই থাক এতিয়ালে হয়ে যাব এটা খাবলে খাবার সময় আছে আজকে ভিডিওটি ইমানে আর বেশি নাই তিন দিনমান মাজতে ভিডিও করা নাই আজি করেছো আর ভিডিওবিলাক চাই কেনেকুৱা পায় জনাব আর মোর গিফটটো কেনেকুৱা লাগিলে কব আর এই ফুলি পিন্ধি আমি যে এফালে ফুলিযোৰ মোৰ বিহাৰৰ চাচিজনীয়ে দিছিলে দেই বিহাৰত ঘৰ মানে ইয়াত মাটি কিনি আমাৰ ঘৰৰ ওচৰতে থাকে এতিয়া বিহাৰলৈ গৈছিলে দহদিনমান থাকি লাগে তাতে আহোঁতে মোলৈ ফুলি লৈ আহিছে এজন তাতে পিন্ধি আহিছোঁ খুব ভাল পাইছে আৰু এতিয়া পিন্ধি আছোঁ মোক এজুটিছে বাক এজুটিছে আৰু গোম ধান লৈ আহিছে আটা লৈ আহিছোঁ সেইবিলাক আমাক দিব বোলে কৈছে কি হয় আৰু ঠিক আছে তেনে মোৰ আজি ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব লগতে নতুনকৈ অহা সকলকো কৈছোঁ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ বাই বাই আৰু একেবাৰে শেষত আমাৰ অকণমানি উঠনি মানে আমি হকী ঘৰলৈ গৈছিলোঁ সিহঁতৰ টাৱাজৰ ঘৰলৈ গৈছিলোঁ তালৈ যাওঁতে ৰাস্তাটোত মানে এই দেউতাকৰ লগত গাড়ী চলাই যাব লাগে মোৰ তাত ভিডিঅ' কৰা নহ'ল আৰু তাৰো অকণমান মই ভিডিঅ' দিছোঁ আপোনালোকে চাব ইমান উৎপাত হৈছে ই উপায় নাই আৰু এইবিলাক পিটিকা পিটিকি নহয় আৰু দিব আকৌ দেউতাই পিটিকা পিটিকি কৰিলে দিব বাহ পালিছে দেই পালিছে দেই ধুনীয়াকে চলাই গাড়ী চলালে আগলৈ ধ্যান দিয়ে কিন্তু খোৱাটো ধ্যান নিদিয়ে লৈ আহিম এতিয়া মই এফালে পুকুলি আহা দাদা বহকগৈ তেনে আগত তুমি গুচি আহা নাখায়